আজি আমি আলোচনা কৰিম হেৰুৱা মোবাইল এটা সহজতে কেনেদৰে বিচাৰি উলিয়াব পাৰি। ইয়াৰ বাবে আমি ব্যৱহাৰ কৰিম গুগলৰ ফাইণ্ড মাই ডিভাইচ কৌশলটো। এই কৌশলটোৰ জৰিয়তে হেৰুৱা মোবাইলটো বিচাৰি উলিয়াব পাৰিম যদিহে সেই মোবাইলটোৰ লোকেশ্যন আৰু মোবাইল ডাটা অন হৈ আছিলে। ইয়াৰ বাবে আমাক এটা কম্পিউটাৰৰ প্ৰয়োজন হ'ব আৰু এই কম্পিউটাৰটোত গুগল ফাইণ্ড মাই ডিভাইচ কৌশল ব্যৱহাৰ কৰি হেৰুৱা মোবাইলটোৰ বৰ্তমানৰ লোকেশ্যনটো আমি গুগল মেপৰ জৰিয়তে জানিব পাৰিম। গুগলৰ ফাইণ্ড মাই ডিভাইচ কৌশলটো ব্যৱহাৰ কৰিবৰ বাবে ইণ্টাৰনেট ব্ৰাউজাৰ ওপেন কৰি ল'ব লাগিব আৰু ইয়াৰ এড্ৰেছ বাৰত www.google.com লিখি গুগল ৱেবছাইটটো উলিয়াই ল'ব লাগিব। ইয়াত আমি গুগল ৱেবছাইট দেখা পাইছোঁ। এতিয়া ইয়াৰ চাৰ্চ বাৰত আমি লিখিব লাগিব ফাইণ্ড মাই ডিভাইচ আৰু ইয়াৰ পিছত এণ্টাৰ প্ৰেছ কৰিব লাগিব। এতিয়া আমি দেখা পাইছোঁ যে একেবাৰে ওপৰত ফাইণ্ড মাই ডিভাইচ গুগল বুলি অপশ্যনটো আহিছে। এতিয়া আমি ইয়াত ক্লিক কৰিম। ইয়াৰ পিছত আমি এই স্ক্ৰীনখন দেখা পাম আৰু ইয়াত আমি হেৰুৱা মোবাইলটোত ব্যৱহাৰ হৈ থকা ইমেইল এড্ৰেছটো টাইপ কৰি দিব লাগিব। ইয়াৰ পিছত নেক্সট বুটামটোত ক্লিক কৰিব লাগিব। এতিয়া আমি ইয়াত সেই মোবাইলটোৰ ইমেইল এড্ৰেছত ব্যৱহাৰ হোৱা পাছৱৰ্ডটো ইয়াত ভৰাই দিব লাগিব আৰু ইয়াৰ পিছত আমি ইয়াতো এই নেক্সট বুটামত ক্লিক কৰিব লাগিব। এই নেক্সট বুটামত ক্লিক কৰাৰ লগে লগে আমি দেখা পাইছোঁ যে গুগল ফাইণ্ড মাই ডিভাইচ পেজটো ওপেন হৈছে আৰু ইয়াৰ কাষত আমি আমাৰ হেৰুৱা মোবাইলটোৰ ডিটেইলছখিনি দেখা পাইছোঁ। মই ইয়াত উদাহৰণ হিচাপে চেমচাং মোবাইল এটা ব্যৱহাৰ কৰিছিলোঁ আৰু ইয়াত সেই চেমচাং গেলাক্সি মোবাইলটোৰ মডেল নাম্বাৰটো ইয়াত দেখা গৈছে। আমি এটা সেউজীয়া ৰঙৰ মোবাইলৰ চিম্বল মেপৰ মাজত দেখা পাইছোঁ। মেপত থকা এই চিম্বলটোৱে আমাক আমাৰ হেৰুৱা মোবাইলটোৰ লোকেশ্যনটো দেখুৱাই আছে আৰু এই মেপৰ জৰিয়তে আমি আমাৰ হেৰুৱা মোবাইলটো সহজতে বিচাৰি উলিয়াব পাৰিম। এতিয়া যদি আমি মেপখন এনলাৰ্জ কৰি গৈ থাকোঁ তেন্তে সেই মোবাইলটোৰ একজেক্ট লোকেশ্যন আমি ইয়াৰ জৰিয়তে দেখা পাম। এতিয়া ইয়াত থকা আৰু দুটামান কৌশল আমি আলোচনা কৰোঁ। ইয়াৰ কাষত আমি দেখা পাইছোঁ যে প্লে চাউণ্ড বুলি এটা অপশ্যন আছে। এই প্লে চাউণ্ড কৌশলটো ব্যৱহাৰ কৰি আমি আমাৰ সেই হেৰুৱা মোবাইলটোত এটা ৰিং বজাব পাৰোঁ আৰু এই ৰিংটো মোবাইলটোত 5 মিনিটলৈকে বাজি থাকিব। যদি আমি মোবাইলটোৰ ওচৰে পাজৰে থাকোঁ তেন্তে আমি এই শব্দ শুনি মোবাইলটো সহজতে আমি বিচাৰি উলিয়াব পাৰিম আৰু ইয়াক বন্ধ কৰিব হ'লে এই ষ্টপ ৰিংগিং বুটামটোত ক্লিক কৰিব লাগিব। ইয়াৰ পিছৰ অপশ্যনটো হ'ল চিকিউৰ ডিভাইচ। ইয়াৰ জৰিয়তে আমি সেই হেৰুৱা মোবাইলটোত এটা মেছেজ পঠাব পাৰিম আৰু মেছেজটোৰ লগতে এটা ফোন নাম্বাৰো দিব পাৰিম যাৰ জৰিয়তে কোনোবাই যদি মোবাইলটো পায় তেওঁ আমাক কণ্টেক্ট কৰিব পাৰিব। এতিয়া মই ইয়াত লিখিছোঁ কল আৰু ইয়াৰ তলত এটা ফোন নাম্বাৰ টাইপ কৰি দিছোঁ আৰু শেষত চিকিউৰ ডিভাইচ বুটামটোত ক্লিক কৰিছোঁ। তুমি কাষত দেখা পাইছোঁ আমাৰ সেই মোবাইলটোত এটা মেছেজ গৈছে আৰু লগতে কল অ'নাৰ বুলি এটা বুটামো তাত আহিছে। এতিয়া আমি ইয়াৰ পিছৰ অপশ্যনটো আলোচনা কৰোঁ। পিছৰ অপশ্যনটো হ'ল ইৰেজ ডিভাইচ। এই ইৰেজ ডিভাইচ অপশ্যনটোৰ জৰিয়তে আমি আমাৰ মোবাইলত থকা সকলো ডাটা ইয়াৰ পৰাই ইৰেজ কৰি দিব পাৰিম। যদি আমি এই কৌশল ব্যৱহাৰ কৰি মোবাইলটো বিচাৰি নাপাওঁ তেনে ক্ষেত্ৰত আমি এই ইৰেজ ডিভাইচ অপশ্যনটো ব্যৱহাৰ কৰি আমাৰ মোবাইলৰ সকলো ডাটা ডিলিট কৰি দিব পাৰিম, যাৰ জৰিয়তে কোনো অচিনাকি মানুহৰ হাতত মোবাইলটো পৰিলেও আমাৰ দৰকাৰী ডাটাবোৰ কোনেও খুলি চাব নোৱাৰিব। এনেদৰে আমি গুগল ফাইণ্ড মাই ডিভাইচ পেজটো ব্যৱহাৰ কৰি আমাৰ হেৰুৱা মোবাইল এটা বিচাৰি উলিয়াব পাৰোঁ। আজিলৈ ইয়াতে সামৰিছোঁ। যদি ভিডিঅ'টো ভাল লাগিছে লাইক কৰিব আৰু এনেধৰণৰ বিভিন্ন কৌশল জানিবৰ বাবে চেনেলটো ছাবস্ক্ৰাইব কৰিব বুলি আশা কৰিলোঁ।